तो आज मैं घर से निकल गया हूँ गाड़ी का थोड़ा बहुत काम कराने के लिए, और मैं अभी आके पहुंचा हूँ सीधा 7S ऑटोमोटिव। आपको पीछे दिख रहा होगा 7S ऑटोमोटिव, यहाँ पे आया गाड़ी का काम कराने, और गाड़ी का क्या कैसे काम होने वाला सब कुछ दिखाते हैं आपको। तो हेलो मोटर स्वागत मैं এটা অন্য ভিডিও লয়। আর গাড়িখনৰ কাম কৰাম বুলি কওঁতে আপোনালোকক দেখাই দিছোঁ গাড়িখনৰ বৰ্তমান কণ্ডিশ্যন এনেকুৱা আছে, পুৰা লেতেৰা হৈ আছে। আৰু এতিয়া দেখিছিল আপোনালোকে কেইদিনমান আগতে মই গাড়ী কাম কৰাইছিলোঁ, আৰু গাড়ীৰ গ্লাছকেইখন পুৰা পেপাই লগাই কিনে অলপমান ৰ'দৰ পৰা বচাৰ ষ্টাইলত কৰিছিলোঁ। এইখন ডুৱেল কালাৰ নহয়, তো এইখন ডুৱেল কালাৰলৈকে কনভাৰ্ট কৰিবৰ কাৰণে ট্ৰাই কৰিম এতিয়া। আৰু এই দেখিছে আপোনাৰ যিটো ওপৰৰ বডি আছে, ওপৰৰ বডিখিনি গোটেইখিনি ব্লেক হৈ যাব এতিয়া, আৰু এই বাৰখিনি গোটেই ব্লেক কৰিম বুলি ভাবিছোঁ, এই গ্লাছখন ধুনীয়াকৈ ব্লেক কৰিম বুলি ভাবিছোঁ। আৰু তলৰ বডিৰ লগত আকৌ চেৰখানি নকৰোঁ, তলৰ বডিটো তেনেকৈ তেনেকৈ থাকিব, যিটো সেই কালাৰটো বহুত ধুনীয়া কালাৰ হয়, আৰু এই কালাৰটো গাড়ীখন ধুনীয়াকৈ থাকিব। আৰু ডুৱেল কালাৰ আৰু মোৰ দুটা অপশ্যন আছিল ওপৰত ব্লেক কৰাৰ কাৰণে, হয়তো মই পেইণ্ট কৰিব পাৰিলোঁ হয়, নহয়তো পেপাৰ কৰিব পাৰিলোঁ হয়। পেপাৰটো দুটা অপশ্যন আছে, পেপাৰটো এটা হৈছে ডিজাইন পেপাৰ লগাব পাৰি, আৰু নহ'লে পিপিএফ কৰাব পাৰি। আৰু মই আহিছোঁ এইটো 7S অটোমেটিভ পুৰা পিপিএফ কৰিবৰ কাৰণে। পিপিএফ কৰিলে কি হয় আপোনাৰ, এই কালাৰটো যেনেকৈ জিলিকি আছে, এই বডিটো তেনেকৈ জিলিকি থাকিব পুৰা। আৰু ফিনাইল পেষ্টিং কৰিলে কি হয়, অলপমান লেতেৰাৰ লগত অলপমান ফেডিং হৈ যায়, পিছত দেখাত অলপমান বেয়া দেখা হয়, চাইনটো নোহোৱা হৈ যায়, মানে পুৰা গম পায় যে কিবা এটা পেপাৰ লগোৱা হৈছে। তাৰ কাৰণে ভাবিলোঁ মই চাইনটো বৰকৰাৰ থাকক, গাড়ীখন ধুনীয়া হৈ থাকক, এণ্ড অলপমান বেছি খৰচা হ'ব, কিন্তু গোটেই পিপিএফ কৰি দিম, ব্লেক পিপিএফ যিটো আহে ব্লেক পিপিএফটো গোটেই ওপৰত লাগি যাব। তো ধুনীয়া এটা লুকত গাড়ীখন ওলাই আহিব লাগে কাম হোৱাৰ পিছত। তো 7S অটোমটিভৰ ভিতৰত গাড়ীখন জমা দিওঁ, এণ্ড গাড়ী কাম কৰা হোৱাৰ পিছত আপোনাক ধুনীয়াকৈ দেখাই দি আছোঁ কি কাম হৈছে, কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় এবাৰ কমেণ্টত গৈ কিনে ক'ব। কাম ষ্টাৰ্ট হোৱা ভালেখিনি টাইম হৈয়ে গ'ল বাৰু, মই অকণমান ওলাই গৈছিলোঁ, অলপমান খাই মেলি আহিলোঁ, তামোল চামোল খাই পেলাই উঠ চুট ৰঙা হৈ থাকে, কেনেকুৱা আহিছে বাৰু, একদম ৰঙা কৰিলে উপায় নাই। আৰু কাম চাই আছোঁ, কাম চলি আছে, কিছুমান টাইমত অলপমান বৰ লাগে, কিছুমান টাইমত চাই কেনে ভাল লাগে, বৰ্তমান চাই কেনে ভাল লাগি আছে, বৰ্তমান কি হৈছে কেনেকুৱা আছে দেখাই আছোঁ বাৰু। চাইলত কম্পাউণ্ডিং কৰি আছে ন, তো কোম্পানীৰ আপোনাৰ পৰা মেচিন দি যিবিলাক দাগ আছিল, স্কেচেছ আছিল, গোটেইবিলাক ওপৰৰ পৰা চাফা কৰি দিয়া হ'ব, যাতে মাইনৰ স্কেচবিলাক ন, তো এইবিলাক চাফা কৰাৰ ফলত যেতিয়া এই পিপিএফটো ধুনীয়াকৈ বহি যায়, মানে বডিৰ লগত ধুনীয়াকৈ এটাচ হৈ যায়, তাৰ কাৰণে এইবিলাক সব ক্লিন কৰি আছে, বাবুল চোলাই, ও ইয়েছ ইয়েছ ইয়েছ, তো বাবুল চোলাই একো নাহে আৰু, ধুনীয়াকৈ ফিনিচিং ভাল হ'ব, অ'কে অ'কে অ'কে। তো এইটো পেইণ্ট, আৰু ইয়াৰে ওপৰত অলপ পিছত পিপিএফ লাগিব, কেনেকুৱা হয় দেখাই আছোঁ বাৰু। আৰু চাৰা কাম হকে আমি খাতাম হে, আৰু গাড়ী একদম ৰেডি আমাকো লৈ জানে কে লিয়ে, আৰু আপোনালোকে চাই লওক এতিয়া গাড়ীখন কেনেকুৱা লগা হৈছে এবাৰ ক'ব নিশ্চয় কমেণ্ট ছেকশ্যনত গৈ কিনে। আৰু যিটো কাম হৈছে আল্টিমেট হৈছে, অলপমান টাইম বেছিকৈ লাগিল, ৰাতিপুৱাতে আহিছিলোঁ, এতিয়া গধূলি হৈ গ'ল বাৰু, বাট ফাইনেল ৰিজাল্টটো কেনেকুৱা হৈছে এবাৰ চাই লওক, আৰু কেনেকুৱা হৈছে এবাৰ নিশ্চয় ক'ব, লেটছ গ' বাইকখন পুৰা ৰাস্তাৰ মাজত খাৰা কৰি থৈ কিনে ইয়াতে উঠি কিনে আহিছোঁ, আৰু আজি হৈ গ'ল নেক্সট ডে, গাড়ীখন ধুনীয়াকৈ কালি কাম চাম কৰাই কিনে নি কিনে ঘৰত থৈ দিলোঁ, আজি বাইক লৈ কিনে ওলাই আহিছিলোঁ। তাৰ কাৰণটো এইটোৱে, আমাৰ ঘৰৰ কাষৰ ভাইটি এজনে আজি এখন নতুন বাইক লৈ আছে, আৰু বাইকখন কি হয় দেখাই আছোঁ বাৰু, তাৰ কাৰণে আহিছোঁ শ্ব'ৰুমলৈকে, আৰু কোনটো শ্ব'ৰুমত কোনখন বাইক ল'ব হৈছে গোটেই দেখাই দি আছোঁ, আগতে শ্ব'ৰুমৰ ভিতৰলৈকে গৈ আহি পাইছোঁ। বৰ্তমান মই কেতিয়া 6 পালোলৈকে কেতিয়া আমাৰ শ্ব'ৰুমত আহিছোঁ, যদি কেতিয়া আমাৰ বাইকে হ'ব, বাকী কি কথা কি বতৰা বতৰা ভিতৰত গৈ কিনে গৈ আছোঁ। ৱেলকাম টু কেটিএম। তুমি বারে বারে বাইরে থাকা যে নতুন বাইক কিনবো হিসাবে বারে বারে বাহির বাহির ভিতরে বাহির ভিতরে করে থাকা যায়, তুমি হ্যাঁ এক্সাইটমেন্ট ইমান বেশি বাড়ছে নাকি, হ্যাঁ পয়সা লোভ গেছিল না পয়সা দিব গেছিল, কাক দিয়েছা বাহিরত পয়সা, তুমি কি ভাল তো থাকো পয়সা, হ্যাঁ বাবনি 15 এক্সাইটমেন্ট লেভেল বাড়ি গেছে, কিন্তু কি কৈ আছে নিজে গম পোৱা নাই, বহুত দিছা ন, কিবা খালা নাই পাৰ্টি চাৰ্টি খালা নাই, হয় নেকি, আৰু আকাশতে কিবা খাইছা নে নাই পাৰ্টি চাৰ্টি, নে শুকান শুকান হৈ আছা বাইক কিনিব আহি কিনে, অনিল তুমি অকল চপাই আছা কিন্তু, বাকী কোনো কাৰো মুখতে একো নাই দেখিছানে, এনেকুৱা লগৰ তোমালোকৰ নিজে বাইক কিনিছে নিজে মাটি খাইছে, বাকী কংগ্ৰেচুলেশ্যন হেমালি কৰি আছো আপোনাৰ, কংগ্ৰেচুলেশ্যন, অনিলে ধুনীয়া এখন বাইক লৈ আছে, আজি কিমান দিন হ'ব, 3 ইয়াৰ্ছ, 3 বছৰৰ পৰা হ'ব ন, মানুহে 10 বছৰলৈকে আপুনি দেখে, কিছুমানে ফুৰাব নোৱাৰে,
কিন্তু আজি অনিলে তিনি বছৰ তা ফোন পুৰা কৰি আছে বাকি জিয়ে না ভালকৈ চলাবা লাহে লাহে চলাবা কেতিয়া লৈছা যদিও চালাব নাজাবা চাকরি হৈ কিনে বুজিছা না কেতিয়া লৈছা ঠিকে আছে বাকি ভাবনি তোমালে গাইড কৰিবা বুজিছা বেছি জোৰতে দিবা ইয়াক কাৰণ কাৰণ এটা লৰা চাপৰি বনাই কিন্তু মেইন হাত কিন্তু লগৰ বহানে থাকে নে কি কৰিবি লগৰবিলাকত থাকে না লগৰবিলাকে জোৰ দিলেহে কিন্তু চাবা অলপ ভালকৈ লাহে লাহে ঠিক আছে বাকী ধুনীয়াকৈ আমি এতিয়া বাইকৰ ডকুমেণ্টেশ্যন গোটেইখিনি হৈ আছে বাৰু লাহে লাহে গোটেইখিনি কমপ্লিট হ'ব বাইকখন ধুনীয়াকৈ এপৰা লৈ যাম আৰু এইখনে এইখন বাইক যিখন অনিলে আজি কিনি আছে বাইক ধুনীয়াকৈ থকা আছে কি বাইক হয় আপোনালোক দেখাই আছোঁ অলপ পিছত আগতে গোটেইখিনি কাম হৈ লওক আৰু ইয়াতে ৰখি ৰখি আমাৰ গোটেইখিনি কাম হৈ গ'ল মানে কি অলপ পাছত ৰখিব লগা হ'ল ডকুমেণ্টেশ্যনৰ কাম গোটেই কমপ্লিট আৰু এতিয়া বাইক ফাইনেলি অনিলৰ হৈ গ'ল কংগ্ৰেচুলেশ্যন অনিল কংগ্ৰেচুলেশ্যন দিয়া এতিয়া ধুনীয়াকৈ কাপোৰখন গুচোৱা আৰু আমাকো অলপ বাইকখন দেখুওৱা দিয়া ৰেডি ওৱান টু থ্ৰী অ' ৱাও খাতৰনাক পুৰা ডিউক 250 ন 250 লাহে লাহে চলাবা পাৱাৰ বহুত আছে বঢ়িয়া চান্দাৰ বাইক ইফালে লঞ্চ হৈ গ'ল মানে অনিলৰ হৈ গ'ল আৰু এতিয়া ধুনীয়াকৈ আপোনালোকে বাইকখন এবাৰ চাই ল'ম আৰু এবাৰ নতুন বাইক শ্ব'ৰুমৰ পৰা বাহিৰত ওলাই দিলে আমাৰ শ্ব'ৰুমৰ মানুহে কাৰণ আমি নিয়মটো ভংগ কৰিব খোজা নাই আৰু বাকী ধুনীয়াকৈ লাহে লাহে যাবা বাইক চলাব জানা নাই তুমি লাইচেঞ্চ আছে ন অ'কে লাহে লাহে যাবা হেলমেটটো কি লৈ যায় এইখন দোকানতে লাই হেলমেটৰ দোকান আছে গেৰফিউৰি ঠিক আছে নহ'লে আৰু বেলেগ দোকানো আছে বাৰু বাইক হেলমেটটো ল'বা ঠিক আছে এতিয়া আমি লাহেকৈ ওলাই গৈ থাকোঁ নতুন বাইক লৈ থাকিব থেংক ইউ ছ' মাছ আৰু ইয়াতে অলপ আগতে এখন খাতাৰনাক মেটচ হৈ আছিলো একচুৱেলি মই আহি কিনে ভিডিঅ' কৰিব পাহৰি গৈছিলো মেটচ এনজয় কৰি আছিলো মেটচ এনজয় কৰোঁতে কৰোঁতে মেটচখিনি গোটেই শেষেই হৈ গ'ল হেলমেটটো পিন্ধি যাব ওলাইছিলোঁ এতিয়া মনত পৰিল যে অ' মইতো ভিডিঅ' আজি কৰি আছিলোঁ ত' আপোনালোকক ক'ব পাহৰি গ'লো একেবাৰে চৰি আৰু কোন কোন আছে মেটচত কোনে কোনে খেলিছিল দেখাই আছোঁ বাৰু আচুৰ্য বৰপাত্ৰ ভিগুকেশ্বৰ দা আমাৰ আচুত নহয় আমাৰ বিপ্লৱ দাহঁতে সকলোৱে আছিলে বিকাশ দাতেও আছিল আমাৰ ইউটিউব ইলেভেন টিম আৰু আৰ্টিষ্ট ইলেভেন টিম দুটা টিম আছিল হাৰ জিততো হৈয়ে দেখি খেলৰ মাজত সেইখিনি ক'ব নাযাওঁ বা হাৰ জিত কোনোবা এটা টিম জিকিছে কোনোবা এটা হাৰিছে বাৰু বাকী কোন কোন আছে দেখাই আছোঁ এবাৰ পুৰা ইয়াতে মিটিং চলি আছে খেলা শেষ হোৱাৰ পিছত ধ্ৰুৱকী খবৰ মজা ন বেট ধৰিব নাপালে বেট ধৰিব কৈছিল বেচেৰাই কিন্তু অভাৰেই হৈ গ'ল তোমাৰো চেম ন বঢ়িয়া সিংগাৰ হওক বা ইউটিউবাৰ হওক হয়তো কলা ক্ষেত্ৰত জড়িত হয় সেইকাৰণে সকলে খেলিছিল ধুনীয়াকৈ বাট খেলাখন কি হ'ল বাৰু গম পাইছে আপোনালোকে বিকাশ দা বিকাশ দা কংগ্ৰেচুলেশ্যন ঠিক আছে বাই বাই বাকী আৰ্টিষ্ট লেভেলে খেলাখন জিকিলে আমাৰ ইউটিউবাৰ লেভেলে অলপমান কাৰণে হেৰি উপায় নাই মাজে কেতিয়াবা